চাইবাৰ ওপৰত দ্বিবিধ অভিযানটো চলি আছে, গমেই পায়। চ' তাৰ অংশস্বৰূপে আজিও আমি মৈৰাবাৰী থানাৰ এলেকাত মৈৰাবাৰী আৰক্ষীৰ সহযোগত লেঙেৰিবাৰী অঞ্চলত মফিজুল ইছলাম নামৰ এজন ব্যক্তিৰ ঘৰত আমি অভিযান চলাওঁ আৰু 438খন আমি চিম কাৰ্ড উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ আৰু ইতিমধ্যে মফিজুল ইছলামক আমি সোধপোছৰ বাবে আটক কৰিছোঁ। ছাৰ দেখা কৈছে যে লেংৰিবুৰীটো কথাটো হ'ল এনেকুৱা, আমি আগতেই কৈছোঁ যে আমাৰ যিকোনো অপৰাধীৰ বিৰুদ্ধে আমাৰ অভিযান চলি থাকিব, বিশেষকৈ চাইবাৰ অপৰাধী যিবিলাক আছে সেইবিলাকৰ বিৰুদ্ধে অভিযান আগতেই চলি আছে আৰু ভৱিষ্যতেও চলি থাকিব। ছাৰ আজিৰ দিনত চাইবাৰ আৰক্ষীয়ে এই ক্ষেত্ৰত আমাৰ এজ এ টীম হিচাপে কাম কৰি আছোঁ। মৰিগাঁও আৰক্ষীৰ যিটো টীম স্পেচিয়েল অপাৰেশ্যন ইউনিট আছে বা অন্যান্য এলেকাৰ অচিসকল আছে, সকলোৱে আমি এজ এ টীম হিচাপে কাম কৰি আছোঁ আৰু যিকোনো অপৰাধীৰ বিৰুদ্ধে আমাৰ অভিযান চলি আছে।